থানায় থানায় বদরুদ্দিন আজমলৰ সাম্প্রদায়িক মন্তব্যৰ বিৰুদ্ধে এজাহাৰ। শাসকীয় বিজেপিৰ পৰা বিৰোধী দলপতিলৈকে, অসম জাতীয় পৰিষদৰ পৰা তৃণমূল কংগ্ৰেছলৈকে। পিছে কোনে গোচৰ ৰুজু কৰা নাই AIUDF প্ৰধানগৰাকীৰ বিৰুদ্ধে? কিন্তু তাৰ পাছতো হাত সাৱতি বহি আছে করিমগঞ্জ আৰক্ষী। মহিলাৰ বিৰুদ্ধে চৰম অপমানজনক মন্তব্য কৰাৰ পাছতো আজমলক গ্ৰেপ্তাৰ কৰিবলৈ সাহস কৰিব পৰা নাই অসম আৰক্ষীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বদরুদ্দিন আজমল গ্ৰেপ্তাৰ হ'ব বুলি এক প্ৰকাৰ ইংগিত প্ৰদান কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত। পিছে মুখ্যমন্ত্ৰীয়ে ইংগিত দিলেও আজমলক গ্ৰেপ্তাৰ কৰিব বিচৰা নাই চৰকাৰে। বিপৰীতে আজমলক ৰাজনৈতিকভাৱে জীয়াই ৰাখিব বিচাৰিছে বুলিয়েই গুৰুতৰ অভিযোগ কংগ্ৰেছ বিধায়িনী দলৰ চিফ হুইপ ৱাজেদ আলী চৌধুৰীৰ। বদরুদ্দিন আজমলক এই চৰকাৰে প্ৰটেকচন দিব, কাৰণ বদরুদ্দিন আজমলক জীয়াই ৰাখিবৰ কাৰণে এই চৰকাৰে চেষ্টা কৰি আছে আৰু কৰি থাকিব। কাৰণ বদরুদ্দিন আজমল জীয়াই থাকিলেহে, ৰাজনৈতিকভাৱে জীয়াই থাকিলেহে বিজেপিৰ লাভ হ'ব, যাৰ কাৰণে বদরুদ্দিন আজমলক কিমান সোনকালে এৰেষ্ট কৰাৰ প্ৰশ্নই নুঠে। ৱাজেদাৰী চৌধুৰীৰ মন্তব্য শুনিয়েই আজমলক গ্ৰেপ্তাৰ সন্দৰ্ভত বিজেপি বিধায়ক দিগন্ত কলিতাৰ যুক্তি, দুদিনমান ধৈৰ্য ধৰক, আদালতৰ কাঠগুৰাত উঠিবই লাগিব আজমল। অকণমান অপেক্ষা কৰকচোন, নৰম গৰম আপোনালোকে নিশ্চয় দেখিব। আজিয়েই এইটোতো এনেকুৱা নহয় যে তেওঁ কিবা এটা ক্ৰাইম কৰিছে, মানুহ মাৰ্ডাৰ কৰা নাই, নহয় নাই নাই মানুহ মাৰ্ডাৰ কৰা নাই। কথা হ'ল কি, ইয়াৰ ব্যৱস্থা চলি আছে, অকণমান ধৈৰ্য ধৰক, নিশ্চয় এটা ভাল ব্যৱস্থা আপোনালোকে দেখিবলৈ পাব। ইয়াৰ ব্যৱস্থা হ'ব, কাঠঘৰত আজমল ডাঙৰীয়া যাব লাগিব, সেইটো আপোনালোকে বিষয়টোৰ পৰা ফালৰি কটাৰ চেষ্টা AIUDFৰ বিধায়ক আমিনুল ইছলামৰ। কোনে মাফ খুজিছে যেতিয়া গ্ৰেপ্তাৰৰ প্ৰশ্নই নুঠে? কেছ ৰেজিষ্টাৰ হৈছে, এইটো আইনে আইনৰ পথত কাম কৰিব, এই বিষয়ত আমাৰ ক'ব লগা নাই। কেছ ৰেজিষ্টাৰ কৰিতো এইটো কেট ৰেজিষ্টাৰ কৰি তেওঁলোকেতো কোৰ্টত পঠাই দিব, তাৰপিছত কোৰ্টে কি কৰে, এইটো আৰক্ষীয়ে কি কৰিছে কেনেকৈ কৰিছে এইটো তেওঁলোকে নিজৰ লাইনত কৰিব, সেইটো আমাৰ ক'ব লাগিব নাই। আনহাতে কংগ্ৰেছ AIUDFৰ মিত্ৰতা হ'বই বুলি ভূপেন বৰাক বিজেপিয়ে কৰা কটাক্ষ আৰু উজনি অসমৰ ভাৰত জোৰা যাত্ৰা ফ্লপ হ'ব বুলি বিজেপিয়ে চলোৱা প্ৰচাৰত APCCৰ সভাপতিগৰাকীৰ প্ৰতিক্ৰিয়া। তেওঁলোকৰ বেলেগ বিষয় নাই, তেওঁলোকে নিবনুৱা সমস্যা পাতিবলৈ ভয় খায়, মূল্য বৃদ্ধিৰ কথা পাতিবলৈ ভয় খায়, বানপানী গৰাখনীয়া সমস্যাৰ কথা পাতিবলৈ ভয় খায়, সেইবিলাক কথা ওলাব বুলি অকল তেওঁলোকৰ মুখত ভগৱানৰ নাম লোৱা দি তেওঁলোকে আজমল আৰু AIUDFৰ নাম লৈ থাকি ভাল পায়। আমি আজমল আৰু AIUDFক বাদ দিলোঁ, আমি অসমৰ ৰাইজৰ সৈতে মিত্ৰতা কৰিছোঁ, অসমৰ সকলো জাতি জনগোষ্ঠী ধৰ্ম সম্প্ৰদায়ৰ লগত আমি মিত্ৰতা কৰিছোঁ। উগ্ৰ সাম্প্ৰদায়িক ৰাজনীতিৰ মুখপাত্ৰ বিজেপি RSS AIUDF আমাৰ কাৰণে এটা মুদ্ৰা, ৰিপিটি ৰিপিটি, এইবিলাক সাম্প্ৰদায়িক শক্তিৰ লগত আমি জীয়াই থকালৈকে মিত্ৰতা নহয়। ব্যুরো রিপোর্ট, ND24। ND24 লাইভ কনসার্ট 2022 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র বিয়লি 3 বজাৰ পৰা নন স্টপ। কালেক্ট ইয়োর পাসেস নাও।